আজি মানে মোৰ একদম দিনটোৱে টেঙা হৈছে, ক্লিপ এটা আছিল, তো সেই ক্লিপটো লৈ মানে কোনোবাই ইনষ্টাত আপলোড কৰিলে, ৰিলছত দিছে আৰু সেইটো ভিডিঅ'ত মানে 1.5 লাখ ভিউজ গুচি গ'ল। গাইছ, তো এতিয়া আমাৰ লগো লগোৱা হৈ গ'ল আৰু এইটো লগাই দিলোঁ, চোৱা এইটো ষ্ট্ৰীট ৰেচাৰ প্ৰণৱ এগেইন ক্লাছ লেছিপ। অ'কে, তো তোমালোকক মই আজি কৈছোঁ কেইটামান কুৱেশ্যনৰ আনচাৰ দিবলৈ আহিছোঁ। তো কুৱেশ্যনকেইটা তোমালোকে বহুত সুধি থাকা মোক, মানে তোমাৰ ঘৰ ক'ত, এণ্ড আৰু এটা কুৱেশ্যন আহি গ'লে মোৰ সেইটো সুধি থাকা তুমি নেক্সট ৰাইড এতিয়া ক'ত যাবা। কি চলোৱা ষ্টাইল আকৌ। অ'কে, হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। এণ্ড এতিয়া মই আছোঁ যোৰহাটত। তো এতিয়া মানে যোৰহাটৰ পৰা বেক হৈ ঘৰলৈ গৈ আছোঁ আৰু ভাবিলোঁ ব্লগ এটা বনাই দিওঁ। মামাহঁত আছে নেকি? এখেতে নাই বাৰু। আৰু আজি টাউনত অকণমান জামটো বেছিয়ে আছে মানে, তো এতিয়া অকণমান ট্ৰেফিক ফিল্টাৰ কৰিব লাগিব। কিন্তু মামাহঁত থাকে নেকি আগত চাব লাগিব, এই আগতে মানে মামাহঁত প্ৰায় বহি থাকে। আজি নাই যেন লাগিছে বাৰু। অ'কে, আজি নাই বাৰু এখেত। তো আজি মানে মোৰ একদম দিনটোৱে টেঙা হৈছে, মানে আহোঁতে মই যোৰহাটলৈ আহোঁতে গোটেই ব্লগ কৰি আহিলোঁ আৰু মোৰ এছ ডি কাৰ্ডটো এৰাৰ মাৰি দিলে, তো গোটেই মানে ক্লিপখিনি বেকাৰ হৈ গ'ল। তো আকৌ এতিয়া মই আকৌ নতুনকৈ ব্লগ শ্বুট কৰি আছোঁ। অ'কে, বেক ফায়াৰ তামাম দি আছে মানে চেডৱে খালী জেগা। আল্টিমেট গেপ মাৰিছোঁ এইটো, খালি মানে গৰু ছাগলীবিলাক আহি যায় বুলি ভয় লাগে। তো শ্ল' ডাউন শ্ল' ডাউন বেবি। অ'কে, এইখিনি আছে এটা কৰ্ণাৰিং। তো আজি মোৰ ব্লগটো মানে একো মানে কণ্টেণ্ট চণ্টেণ্ট নাই, এনেই এটা বনাই দিওঁ বুলি ভাবিলোঁ। তো মানে তোমালোকৰ কিছুমান কুৱেশ্যন আনচাৰ দি দিওঁ বুলি ভাবিছোঁ আজিৰ ব্লগটোতে। একচুৱেলি মানে নয়নে এতিয়া কিবা পিছৰ পৰা ভিডিঅ' বনাইছে, এই ৰিলছ দিব নে কি দিব নাজানো। তো অকণমান বোলে সি কৈছে ফালিবলৈ গৈ আছিলে, তো সেইকাৰণে এইডোখৰ অকণমান ফালি দিলোঁ খালী ৰাস্তা পাই। তো তোমালোকক মই আজি কৈছোঁ কেইটামান কুৱেশ্যনৰ আনচাৰ দিবলৈ আহিছোঁ। তো কুৱেশ্যনকেইটা তোমালোকে বহুত সুধি থাকা মোক, মানে তোমাৰ ঘৰ ক'ত। তো এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটোতো প্ৰায়ভাগ মানে মোৰ কমেণ্ট আহে বা মোৰ ইনষ্টাটো ডি এম কৰে, দাদা তোমাৰ ঘৰ ক'ত। তো মোৰ ঘৰ হ'ল যোৰহাটত, যোৰহাট তিতাবৰ। আৰু ছেকেণ্ড কুৱেশ্যন এটা হ'ল তুমি এতিয়া কি কৰি আছা। তো মই এনেই এতিয়া পাৰ্ট টাইম ইউটিউবত কৰি আছোঁ, কিন্তু মেইনলি মই এতিয়া মানে ডিগ্ৰী কৰি আছোঁ আৰু এইবাৰ ডিগ্ৰী মই 6th ছেমৰ হয়, এইবাৰ মানে মোৰ ডিগ্ৰী কমপ্লিট হৈ যাব। এণ্ড আৰু এটা কুৱেশ্যন আহি গ'লে মোৰ সেইটো সুধি থাকা তুমি নেক্সট ৰাইড এতিয়া ক'ত যাবা। তো নেক্সট ৰাইড মোৰ এতিয়া মানে ফেব্ৰুৱাৰীতে যোৱা কথা আছিল। তো এতিয়া মোৰ এক্সামছ আহি আছে নেকি, তো চাব লাগিব মানে এতিয়া কি হয়, 50-50 হৈ আছে মানে। যদি মানে এক্সামৰ ডেটটো মানে পাই যাওঁ ন, তেতিয়া হয়তো মেচুকা ৰাইডত গুচি যাম মই। তো এতিয়া 50-50 চান্স হৈছে। আৰু মেচুকাক কেতিয়া যাম মানে কৈছোঁ, 7 ফেব্ৰুৱাৰী আমাৰ যোৱা কথা হৈয়ে আছে মানে অলৰেডি। তো মই সিহঁতক এতিয়া কনফাৰ্মেশ্যন দিয়া নাই এতিয়ালৈকে, যাম নে যাম মানে 50-50 কৈ থৈছোঁ আৰু। অ'কে, খালী ষ্ট্ৰেছ, ক্লাছলেছ শ্বিফটিং। অ'কে, আৰু ডিউকত মানে মই ক্লাছলেছ শ্বিফটিং কৰি একদম বেষ্ট পাওঁ, কাৰণ ইয়াত মানে যেতিয়া মই গিয়াৰ চেঞ্জ কৰোঁ ন, মানে পিছৰটোৱে গম নাপায় চাগে মই গিয়াৰ চেঞ্জ কৰিছোঁ বুলি, ইমান মানে বাটৰি স্মুথ গিয়াৰ শ্বিফটিং হয়। তো এতিয়া চাবা, আৰু এইটো মানে কৰিবলৈ বেছি ভাল হাইৱেত, হাইৱেত মানে পূৰা ৰাস্তা খালী থাকে ন, তেতিয়া ফুল থ্ৰটল যাব পাৰি আৰু ফুল থ্ৰটলত মানে ক্লাছলেছ শ্বিফটিং কৰি একদম মজা লাগে। আৰু ডাউন শ্বিফ্টটোতো এতিয়াও ক'ব নোৱাৰে, ক্লাছলেছ মানে ডাউন শ্বিফ্ট কৰাটো সবচে বেছি মজা লাগে। মই ইয়াত আপ শ্বিফ্টটো কৰি ভাল পাওঁ, কিন্তু আপ শ্বিফ্ট কৰিবলৈ আমাৰ ইয়াত তেনেকৈ জেগা নাপাওঁ ন, কিন্তু ডাউন শ্বিফ্টটো কৰি একদম মজা লাগে। আৰু ক্লাছলেছ আপ শ্বিফ্ট মানে মই একদম পূৰা কুইক শ্বিফ্টাৰ টাইপৰ কৰিব পাৰোঁ। হাঁহ আহি গ'ল, নমৰিবি। অ'কে, এগেইন ক্লাছলেছ শ্বিফ্ট। অ'কে, আৰু আজি মানে ৱেডাৰটো চোৱা না, কিবাৰ বৰ ক্লাউডি টাইপৰ হৈ আছে, বৰষুণে হ'ব নেকি। এতিয়া অকণমান ৰ'দ ওলাইছে বাৰু, কিন্তু অলপ আগলৈকে মানে একদম পূৰা ক্লাউডি হৈ আছিলে, তো বৰষুণ দিব বুলিয়ে ভাবিছিলোঁ। এণ্ড এই স্পীড ব্ৰেকাৰ যোনবিলাক এনেকৈ হোৱাইট হোৱাইট লাইন থাকে ন,
তোমালকে যে বাইক চলাইছা বা অকমান হার্ড সাসপেনশনৰ গাড়ী চলাইছা তেন্তে কম পাবা তোমালকে যেতিয়া মানে অকমান স্পীডত পার হ'বা মানে একদম কেৰক কে অৱস্থা আহে আৰু এটো তোমাৰ কোট দুখ পায় তোমালকে জানাই থাকে আৰু এটো নকলে হ'ব এটো মানে বৰ বেলেগ লেটাৰা দুখ আৰু মানে চলাই যাওঁতে ইমান কম ৰূপে যোনটো পিছত বহি যায় ন যেতিয়া হোৱাইট লাইনটো পাৰ কৰি নিবা তেতিয়া সি মানে দুখ পাই যায় উইক পইণ্টত অ'কে গাইছ তো এতিয়া আমি ঢলি পাই গ'লোহি আৰু ইয়াতে আছে মোৰ এটা ফেভৰেট কৰ্ণাৰিং এইটো লিন কৰি মজা লাগে কিন্তু এতিয়া আজি গাড়ী চাড়ী ঢেৰ আছে হ'লেও ট্ৰাই এটা কৰি চাওঁ মানে কি চাম আৰু তো মানে গাড়ীকেইখন আহি গ'ল ন তো লিন কৰিব নাপালোঁ আৰু উপায় নাই আৰু এইকেইদিন মানে মোৰ নৰ্মেল ব্লগ নকৰি নকৰি মানে কি ক'ম কি নকম একো কথাই নোলোৱা হৈছে ভালকৈ তো অকল মানে ফালাফালিহে হৈছে তো কথা ক'বলৈ আকৌ প্ৰেক্টিছ কৰিব লাগিব মানে এইকেইদিন কি হৈছে মোৰ ৰেগুলাৰ হ'ব পৰা নাই ইউটিউবত লাহে লাহে ৰেগুলাৰ হ'ব লাগিব আৰু এণ্ড আকৌ যদি মেচুকাৰ ৰাইডটো কনফাৰ্ম হৈ যায় তো মেচুকালৈ যামেই সেইটো এটা ধামাকেদাৰ ব্লগ পাই যাবা তোমালোকে তো এইটো এপিছ'ড মানে 5-6টামান এপিছ'ড আহিব কিজানি যদি ৰাইডটোত যোৱা হয় আৰু মেচুকাও এটা আনএক্সপ্ল'ৰ জেগা হৈ আছে অৰুণাচল প্ৰদেশৰ তো এতিয়া লাহে লাহে এক্সপ্ল'ৰ হৈ যায়গৈ বাৰু কিন্তু এতিয়া আমিও সেইকাৰণে যাওঁ পূৰা ফুলি এক্সপ্ল'ৰ নোহোৱালৈকে মোৰ টাৱাং যোৱাও প্লেন আছে কিন্তু টাৱাং যোৱা মানে টাৱাং যোৱাটো লাষ্ট টাইম গৈ আহিলোঁ ন সেইকাৰণে পষ্টপ'ন কৰি দিলোঁ এইবাৰ তো আকৌ কিন্তু চেডক লৈ এবাৰ টাৱাং যামেই সেইটো খাটাং মানে মন এটা আছে মোৰ যাবলৈ হাণ্ডাৰক লৈ গ'লোঁ কিন্তু এইবাৰ আকৌ চেডক লৈ যাবলৈ মোৰ মানে মন এটা আছেই আৰু টাৱাং যাবলৈ আকৌ টাৱাং যাম কিন্তু এইবছৰ নহয় নেক্সট ইয়েৰ ট্ৰাই কৰিম তো আজিৰ ব্লগটো মানে জাষ্ট এনেই ডেইলি ব্লগ টাইপৰ হ'ব এণ্ড এতিয়া গৈ তিতাবৰ ক'ৰবাত কিবা খাবগৈ লাগিব কিবা এটা খাই লওঁ মানে ভোক লাগিছে কি খাবি কিবা ফাষ্টফুড খাবি নেকি ফাষ্টফুডে খাওঁগৈ ন ক'ৰবাত মোৰ ইয়াতে নামটো লিখাবলৈ দিলে চেনেলৰ তই ইয়াতে সুধি চাই লওঁ গ্ৰাফিক্স কৰিবলৈ আছিলে নাম লিখাব পাৰ মানে নাম এটা লিখিব লাগিছিলে গাইছ তো এতিয়া আমাৰ লগো লগোৱা হৈ গ'ল আৰু এইটো লগাই দিলোঁ চোৱা এইটো ষ্ট্ৰীট ৰেচাৰ প্ৰণৱ তো একচুৱেলি মানে এইটো লগোটো লগোৱা মোৰ দুটা কাৰণ আছে এটাটোতো মোৰ ইউটিউব চেনেলটোৰ নামটো লিখা হৈ গ'ল আৰু এতিয়া মানে এইটো মোৰ ভিডিঅ'টো কোনো মানে কপি কৰি মানে বেলেগ চেনেলত আপলোড কৰিব নোৱাৰে মোৰ এতিয়া এইকেইটাতে এটা ঘটনা হ'ল মানে মোৰ সৰু ক্লিপ এটা আছিল তো সেই ক্লিপটো লৈ মানে কোনোবাই ইনষ্টাত আপলোড কৰি দিলে ৰিলছত দিছে আৰু সেইটো ভিডিঅ'ত মানে 1.5 লাখমান ভিউজ গুচি গ'ল আৰু তেতিয়া মোৰ চেনেলৰ লগতো থকা নাই হয়তো মানে তেনেকুৱা নহ'লে তো ক্ৰেডিটটো মই পাই গ'লোঁ ল'লে সি ক্ৰেডিট চেডিট একো মেনশ্যন চেনশ্যন কৰা নাই আৰু চিনিও নাপাওঁ ডাইৰেক্ট মানে আপলোড কৰি দিছে তো তেনেকুৱা কৰিব নালাগে ন পাৰ্মিশ্যনটো লৈ ল'ব লাগে এটলিষ্ট তো হাণ্ডাৰে মোৰে ভিডিঅ' আছিলে আৰু সেইটো 1.5 লাখ ওপৰত গৈছে ভিউজ মানে মোৰ লগৰখিনিয়ে চবেই গৈছে তো সেইকাৰণে মানে এতিয়া লগতো লগাই ল'লোঁ আৰু অ'কে গাইছ তো এতিয়া আমি তিতাবৰ পৰা ওলালোঁ চেডো একদম পুৰা মানে জোচত আহিছে এতিয়া বেগ খাই শুনিবা অ'কে তো এতিয়া লগোটো লগাই ল'লোঁ ন তো এতিয়া টেনশ্যন নাই আৰু এইখিনি আমি গৈ পেলাই মানে ৰোল চোল খাই ল'লোঁ এতিয়া পেট পূজা হৈ গ'ল আৰু বাইকৰ এতিয়া পেট পূজা কৰিবগৈ লাগিব তো মাধৱতে পেট পূজা কৰি ল'ব লাগিব বাইকৰো অ'কে গাইছ তো আজিৰ ভিডিঅ'টো ইমানতে এড কৰি দিওঁ যদি ভিডিঅ'ত চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলত যদি নতুন তেন ছাবস্ক্ৰাইব কৰিব তো বাই বাই গাইছ নেক্সট ভিডিঅ' টিল দেন বাই বাই।